আজি মোৰ পুৰণা গাৰ্লফ্ৰেণ্ড এজনী আছে ইয়াত, তাৰ নামটো হৈছে আঙ্গুৰ লতা, সবে চিনি পায়, আজিকালি খুব গান গায়, নাচে, তাৰ প্ৰগ্ৰেম চাব আহিছে, তাক নাচিবলৈ মাতিছো, ঝুমুৰ না, থ্যাংক ইউ আঙ্গুৰ অহাৰ কাৰণে, থ্যাংক ইউ, তাই আহিছে, মোৰ গান ভাল পায়, মোক ভাল পায়, ভাল পাওঁ, হা জুবিন দা, আই লাভ ইউ, মানে উই লাভ ইউ, বুজি পাইছে চাগে ৰাইজে, বঙাইগাঁৱত গৈ আছিলোঁ, বিহুৰ প্ৰগ্ৰেম এটা আছিল আৰু আহিয়ে দাদাই সুধিছে তয়ো গান গাব ল'লিনে, মই চব পলিটিক্স কৰিছোঁ যেতিয়া গান অকণমান চকমান শিকিবলগীয়া হৈছে, তাৰপিছত গম পালোঁ যে দাদা ইয়াতে ফাংচন আছে, মোৰ এইখন দাদাৰ বিয়াৰ পিছত কিজানি 2003 মানত গৰ্ডন ফিল্ডত নলবাৰীত, তেতিয়া আপুনি বিয়াৰ পিছতে প্ৰগ্ৰেম কৰিছিলে, সেইখন প্ৰগ্ৰেমত আছিল আৰু ইমান বছৰৰ পিছত এইখন মঞ্চত আকৌ এনেকৈ এনেকৈ পাইছোঁ, কিমান সৌভাগ্য। বিয়াৰ আগৰ কথাবিলাক ক, পিছৰ কথাবিলাক কি? বিয়াৰ আগৰ কথাবিলাক ৰোমন্থন কৰি ইমান ভাল লাগে ন, ন দাদা, সকলোকে ৰঙালী বিহুৰ উলগ জনাইছোঁ, বহুত বহুত শুভেচ্ছা জনাইছোঁ, সকলোৰে ভাল হওক, মংগল হওক, আৰু জুবিন দা আমাৰ নলবেৰীয়া ভাষাত এক পিছে, না আছিল, না আছে, না ভৱিষ্যতে কেতিয়াবা আহিব, জুবিন দা নম্বৰ ওৱান। মই পলিটিচিয়ান নহয়, তাই তাই মানে এটা তাই মন এটা আছে মোৰ লগত এক্টিং কৰিবলৈ কেতিয়াবা, খালি এনেকুৱা এটা ফিল্ডত সোমাই দিলে তাৰপৰা এটা ওলাব নোৱাৰে, প্ৰব্লেমটো সেইটো, কিন্তু হ'লেও আমি ক'ৰবাত কোৱা নহয় ক'ৰবাত আমি এক্টিং কৰিম একেলগে, ইয়াতে এক্টিং কৰিবি, হা, তাৰমানে বহুতবাৰ চেষ্টা কৰিলোঁ কিন্তু মিলাব পৰা নাই, এটা জীৱনত গান কৰাৰ কাৰণে বহুত ইচ্ছা আছিল, ভাগ্যত আছে নাই ক'ব নোৱাৰোঁ, কিন্তু আজি যিহেতু বহুত কষ্ট কৰি এনেকৈ মিলাইছোঁ, আজি এজনীয়ে গাব, মই যেনেকৈয়ে নহওক এপাক দুপাক হ'লেও আপোনাৰ লগত এনেকৈ ঘূৰিমেই ঘূৰিম, সাতটাং ঘূৰিম, পিছত যদি কেতিয়াবা নেপাওঁ আকৌ কি হ'ব তেতিয়া, নাই নাই নাই, যি সুযোগ আহে হাততে ধৰি ল'ব লাগে, আজি কোনোবা এগৰাকীয়ে গাব বাপেকে, মই ইয়াতে গান কৰিম, আজি কৈ দিলোঁ, যি ঘৰ হৈ থাকিব আৰু। That's good, she's bold like me.